হাই এভৰিৱান, আপোনালোক সকলোলৈকে মোৰ ফালৰ পৰা ৰঙালী বিহুৰ বহুত বহুত শুভেচ্ছা থাকিল। চাওঁতে চাওঁতে বহাগ আহিয়েই গ'ল। এতিয়া সকলোৰে মনবোৰ সঁচাই বৰ ভাল লাগি থাকিব। ইমান যে এটা ধুনীয়া পৰিৱেশ। বহাগ আহিলেই যেন মনটো কিমান ভাল লাগি থাকে। ধুনীয়া ধুনীয়া ফুল ফুলে, নতুন নতুন গছৰ পাত ওলায়, সঁচাই বিৰাট ধুনীয়া দেখায়। ইমান এটা ধুনীয়া পৰিৱেশ হৈ পৰে, ৰংবোৰ কিমান সুন্দৰ হৈ আহে, সঁচাই চাই বিৰাট ভাল লাগে। প্ৰকৃতিৰ ৰংবোৰ যেন আমাৰ সকলোৰে মাজত এনেদৰেই খাপ খাই থাকে। তাৰ মাজতে ময়ো অলপ সাজোন কাচোন কৰিলোঁ। ৰঙালীৰ ৰংবোৰে যেন আমাৰ সকলোৰে জীৱনত মৰম, ভালপোৱা সকলো লৈ আহে। মোৰ হ'লে মনটো বিৰাট ভাল লাগিছে। মই জানো আপোনালোক সকলোৰে মনবোৰ বিৰাট ভাল লাগি আছে এতিয়া। সকলো ফালৰ পৰাই কিমান যে ধুনীয়া এটা পৰিৱেশৰ সৃষ্টি হৈছে, মই বুজাবই নোৱাৰিছোঁ। আমাৰ সকলোৰে জীৱনত যেন সদায় মৰম ভালপোৱা এনেদৰেই আহি থাকক, মই তাৰে কামনা কৰিলোঁ। এই প্ৰকৃতিৰ ৰংবোৰ চাওকচোন, কিমান ধুনীয়া হৈ পৰিছে। সকলো ফালৰ পৰাই ৰঙীন, সেউজীয়া হৈ পৰিছে। ইমান ধুনীয়া প্ৰকৃতিৰ এই ৰংবোৰ সকলো ফালৰ পৰাই ৰঙীন আৰু সেউজীয়া হৈ পৰিছে। প্ৰকৃতিৰ মাজত এতিয়া নতুন নতুন ফুল ফুলিব ধৰিছে, নতুন নতুন পাত ওলাইছে, কিমান যে ধুনীয়া হৈ পৰিছে। এই জেতুকাৰ ৰংবোৰৰ দৰেই যেন আমাৰ জীৱনবোৰো সুন্দৰ হৈ পৰে, ৰঙীন হৈ পৰে। মই হ'লে বিৰাট সুখী। ৰঙালীৰ আনন্দবোৰে যেন আমাৰ সকলোৰে জীৱনবোৰ সুন্দৰ কৰি তোলে। সেয়াই মোৰ আপোনালোকলৈ বহুত বহুত শুভেচ্ছা থাকিল।